শিক্ষকসকল আমাৰ হিতাধিকাৰী। অসমত 80% শিক্ষকক মই নিযুক্তি দিছোঁ। হিতাধিকাৰীক লৈয়ে নিৰ্বাচন জয়ৰ সপোন বিজেপিৰ। সকলো হিতাধিকাৰীয়ে ভোট দিব জানো বিজেপিক। হিতাধিকাৰী ভোট নাপালে পৰাজয় নিশ্চিত বিজেপিৰ। ৰাজ্যৰ শিক্ষকসকলক চৰকাৰৰ হিতাধিকাৰী বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শিক্ষকসকলক চৰকাৰে স্কুটি প্ৰদান কৰিব বিচৰাক লৈ অব্যাহত থকা চৰ্চা সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে নলবাৰীত লক্ষণীয়ভাৱে কয় যে শিক্ষকসকল এনেই আমাৰ হিতাধিকাৰী। অসমত যিমান শিক্ষক আছে তাৰে 80% মোৰ হাতেৰে নিযুক্তি পাইছে। এতিয়া ছাত্ৰ ছাত্ৰীৰ প্ৰভাৱৰ বাবে শিক্ষকক স্কুটি এখন দিলে তাত বেয়া পাব লগা কি আছে? বেয়া পোৱাসকলে নিজেও শিক্ষক হৈ লওক। মুখ্যমন্ত্ৰীয়ে পুনৰ কয়, শিক্ষকসকল যদি হিতাধিকাৰী হ'ব লাগে আগতে হৈছে, যদি নহ'ব লাগে আগৰে পৰা নহয়। চাকৰি দিওঁতে হিতাধিকাৰী নহ'লে স্কুটি দিওঁতে হ'ব নেকি? শিক্ষকসকল গৃহচিলালৈ বদলি হৈ আহিব খোজা প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কয় যে অসমত গৃহচিলা বুলি কোনো ধাৰণা নাই। শিক্ষকসকলে যি জিলাত চাকৰি বিচাৰি প পত্ৰ পূৰণ কৰিছে তাতেই চাকৰি পাইছে। শিক্ষকসকলে নিজেই গোৱালপাৰা, ধুবুৰী, ডিব্ৰুগড়, কোকৰাঝাৰ আদিত থাকিব বুলি প পত্ৰ পূৰণ কৰি দিছে। গতিকে তেওঁলোকে আৰু ফেচবুকত কিয় প্ৰতিবাদ কৰিব বুলি মুখ্যমন্ত্ৰীয়ে প্ৰশ্ন কৰে। ফেচবুকত লিখি থকাসকলক শিক্ষক বুলি নাভাবোঁ। শিক্ষকৰ নামত আন লোকে ফেচবুকত এইবোৰ লিখে। উল্লেখযোগ্য যে শাসকীয় চৰকাৰখনে ৰাজ্যত হিতাধিকাৰীৰ সংখ্যা বৃদ্ধি কৰি অহা বিষয়টো বহুলভাৱে চৰ্চিত হৈ আহিছে। হিতাধিকাৰীৰ পৰা সমৰ্থন লৈয়ে অনাগত দিনত নিৰ্বাচনত বিজয়ৰ সপোন দেখিছে গেৰুৱা দলটোৱে। হিতাধিকাৰীক লৈ এইদৰে চৰ্চা তথা প্ৰতিক্ৰিয়া অব্যাহত থকাৰ সময়তেই মুখ্যমন্ত্ৰীয়ে শিক্ষকসকলক হিতাধিকাৰীৰ আখ্যা দিয়া কাৰ্য বিশেষভাৱে লক্ষণীয় হৈ পৰিছে।